নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনাক সকলোকে স্বাগতম জনাইছোঁ এইটো ভিডিঅ'ত মই আছাম জে এল ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি থ্ৰিৰ কুৱেশ্যন পেপাৰ মেথেমেটিক্স ছেকশ্য়ন চ'ল্ভ কৰিম ছ' এইটো কুৱেশ্যন পেপাৰ আমাৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ কুৱেশ্যন পেপাৰ হয় আৰু এইটো কুৱেশ্যন পেপাৰত মই মেথেমেটিক্স ছেকশ্য়নৰ কুৱেশ্যন নাম্বাৰ ওৱান টু ফাইভ অলৰেডি ছ'লভ কৰি দিছোঁ ছ' এইটো ভিডিঅ'ত আমি আৰু পাঁচটা কুৱেশ্যন ছ'লভ কৰিম কুৱেশ্যন নম্বৰ ছিক্স টু টেন অ'কে চ' ইয়াত আমাৰ ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে কুৱেশ্যন নাম্বাৰ ছিক্স ত' কুৱেশ্যন নম্বৰ ছিক্সত কি কৈছে ইয়াত লিমিট এক্স টেন্স টু জিৰ' ওৱান প্লাছ থ্ৰী এক্স দি পাৱাৰ ওৱান বাই এক্স ইকুৱেল টু অপশ্যন এ দি আছে ই অপচন বি দি আছে ই কিউব অপশ্যন চি দি আছে থ্ৰী দি পাৱাৰ মাইনাছ থ্ৰী অপচন ডি দি আছে ওৱান বাই ই ত' এইটো কুৱেশ্যন ছ'লভ কৰাৰ আগত ফাৰ্ষ্ট আমি এটা ফৰ্মুলা লিখিম এই ফৰ্মুলা বেচিছত আমাৰ এই কুৱেশ্যনটো ছ'লভ হ'ব চ' ফৰ্মুলাটো কি আছিলে লিমিট এক্স টেন্স টু জিৰ' ওৱান প্লাছ এ এক্স দি পাৱাৰ ওৱান বাই এক্স ওৱান বাই এক্স ইকুৱেল টু ই অ'কে চ' এতিয়া আমি দেখি পাই দেখা পাইছোঁ যে এই যোনটো আমাৰ কুৱেশ্যন দিছে এই কুৱেশ্যনত অলমষ্ট এই ফৰ্মত মেটছ কৰিছে জাষ্ট অলপ আমাক এই ইকুৱেশ্যনটো কি কৰিব লাগিব মডিফাই কৰিলে একদম এই ইকুৱেশ্যনৰ নিচিনা আমাৰ এই হৈ যাব কুৱেশ্যনটো চ' আমি কি কৰিম ইয়াত ফাৰ্ষ্ট মডিফাই কৰিম এই কুৱেশ্যনটো ত' আমাৰ গিভেন কুৱেশ্যনত কি ইকুৱেশ্যন দিয়া আছে লিমিট এক্স টেন্স টু জিৰ' ওৱান প্লাছ থ্ৰী এক্স দি পাৱাৰ ওৱান বাই এক্স চ' ইয়াত আমি কি কৰিম যদি ইয়াত আমি থ্ৰী পা যদি ইয়াত আমি থ্ৰী দি যদি ডিভাইড কৰি দিম চ' কি হৈ যাব আমাৰ এই ইকুৱেচনটো কি কৰিব ছেটিছফাই কৰিব ইকুৱেশ্যনৰ নিচিনা হৈ যাব এই এই ফৰ্মুলাটো আমাৰ এই ইকুৱেশ্যনত এপ্লাই হৈ যাব চ' কি হৈ যাব লিমিট এক্স টেন্স টু জিৰ' ওৱান প্লাছ থ্ৰী এক্স দি পাৱাৰ ওৱান বাই থ্ৰী এক্স চ' এতিয়া আমি কি কৰিম এইটো জগাত আমি এ ই পুট কৰিব পাৰিম আৰু যদি ইয়াত আমি ডিভাইড কৰিছোঁ তো আমাক আকৌ আমাৰ ইনটো কৰিব লাগিব চ' ইয়াত আমি ইনটো কৰি দিম চ' এতিয়া এইটো জেগাত এইটো জেগাত আমি কি পুট কৰিব পাৰিম ই বুলি পুট কৰিব পাৰিম চ' কি হৈ যাব আমাৰ ই উ ত' ইয়াত আমাৰ থ্ৰী আছিলে স্কুৱাৰত থ্ৰী আছিলে ত' ইয়াত পাৱাৰত কি আহিব থ্ৰী আহি যাব ছ' কুৱেশ্যন নম্বৰ ছিক্সৰ যোনটো শুদ্ধ এন্সাৰ আছে অপশ্যন নম্বৰ বি ই কিউ অ'কে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেনত কি কৈছে ইফ ৱাই ইকুৱেল টু ইফ ৱাই ইকুৱেল টু লক টেন এক্স দেন ডি ৱাই বাই ডি এক্স এট এক্স ইকুৱেল টু পাই বাই ফ'ৰ অপশ্যন এ দি আছে ছিক্স অপশ্যন বি দি আছে ৰুট অ'ভাৰ থ্ৰী বাই টু অপশ্যন চি দি আছে টু অপশ্যন ডি দি আছে জিৰ' চ' আমি ফাৰ্ষ্ট কি কৰিম এই ইকুৱেশ্যনটোক আমি ডিফ্ৰেঞ্চিয়েচন ডিফ্ৰেঞ্চিয়েচন কৰিম আৰু ডিফ্ৰেঞ্চিয়েচন কৰাৰ পিছত আমি যোনটো এক্স পাম এই এক্সৰ জেগাত আমি ফাইভ বাই ফ'ৰ পুড কৰি দিম ছ' ইয়াত ৱাই কল টু লগ চৰি ৱাই কল টু লগ টেন এক্স যদি ইয়াৰ আমি ডিফ্ৰেঞ্চিয়েচন কৰিম তো কি হৈ যাব ইয়াত ডি ৱাই বাই ডি এক্স হৈ যাব আৰু তলত কি হৈ যাব ইয়াত ধৰি লওক এই টেন এক্সৰ জেগাত আমি যদি এজুম কৰিছোঁ যে এইটো কি হয় এক্স যদি ইয়াক আমি এক্স বুলি ধৰোঁ তেতিয়াহ'লে কি হৈ যাব লগ এক্সৰ ডেৰেভেশ্যন কিয় হৈ যাব ওৱান বাই লগ এক্স এক্স কি আছে টেন এক্স টেন এক্স হৈ যাব চ' বাট ইয়াত আমি এইটো এজুম কৰিছোঁ যে এইটো এক্স হয় বাট অৰিজিনেলিটি এইটো এক্স নহয় ত' আকৌ আমি কি কৰিব লাগিব ইয়াক ডিফাৰেঞ্চিয়েচন কৰিব লাগিব চ' এই টেন এক্সৰ যদি আমি ডিফ্ৰেঞ্চিয়েচন কৰোঁ তো কি পাম আমি চেক স্কুৱাৰ এক্স অ'কে চ' আমি কি পালোঁ ইয়াত ডি ৱাই বাই ডি এক্স কি পালোঁ চেক স্কোৱাৰ এক্স বাই টেন এক্স চ' এতিয়া আমি ইয়াত চেক স্কোৱাৰ এক্সত জগাত আমি ওৱান বাই কছ স্কুৱাৰ বুলি পুট কৰিব পাৰিম আৰু টেন এক্সৰ জেগাত আমি কি পুট কৰিব পাৰিম ছাইন এক্স বাই কচ এক্স আমি এনেকৈ পুট কৰিব পাৰিম ছ' আমি কি পাইছিলোঁ ডি ৱাই বাই ডি এক্স ইকুৱেল টু ইয়াত পাইছোঁ ওৱান বাই কচ কছ স্কোৱাৰ কছ স্কোৱাৰ এক্স ডিভাইডেড বাই ছাইন এক্স বাই কচ এক্স চ' ইয়াত কি হৈ যাব আমাৰ ওৱান বাই কচ স্কোৱাৰ এক্স ইণ্টু এইটো ওপৰত গুচি যাব কি হৈ যাব ক্স এক্স বাই ছাইন এক্স চ' কচ কচ কেঞ্চেল হৈ যাব ইয়াত আমি কি পাম ওৱান বাই ক্স ছাইন এক্স অ'কে ছ' যদি ইয়াত আমি পাই ইয়েড পালোঁ ছ' এতিয়া আমি কি কৰিম ইয়াত যদি টু পা আমি ডিভাইড কৰি দিম তেতিয়াহ'লে আমাৰ এটা ফৰ্মুলা পাই যাম কি ফৰ্মুলা পাম আমি জানো চাইন টু আইচ এক্সি গ'লটো কি হয় টু চাইন এক্স ক্স এইটো আমি ফৰ্মুলাটো জানো চ' এই ফৰ্মুলাটো আমাৰ এইটো এইটো ফৰ্মুলাটো আমাৰ ইউজ কৰিবৰ কাৰণে ইয়াত আমাৰ কি কৰিব লাগিব ইয়াত টুপৰা আমাৰ ডিভাইড কৰিব লাগিব চ' আমি ইয়াত কি কৰিম ইয়াত আমাৰ কি আছে ডি ৱাই বাই ডি এক্স ইকুৱেল টু ইয়াত কি হৈ যাব ওৱান বাই টু ইন টু কচ এক্স বা ছাইন এক্স ইন্টু কচ এক্স একে হ'ব কথাটো একে হ'ব চ' ইয়াৰ পৰা যদি আমি ডিভাইড কৰিছোঁ আকৌ আমাৰ ওপৰত মাল্টিপ্লাইও কৰিব লাগিব ইয়াত এইটো ফাংচনৰ লগত ইয়াত টু মাল্টিপ্লাই হৈ যাব ইয়াত আমি কি পাই যাম টু ইণ্টু চাইন টুৱাইচ এক্স চ' এতিয়া ওৱান বাই টুৱাইচ এক্স কিউ ওৱান বাই ছাইন টুৱাইচ ছিক্স কিউ হৈ যাব কচ এক্স এক্স হৈ যাব ছ' ইয়াত কি হৈ যাব টু কচেক্স টুৱাইচ এক্স এইটো আমি ডি ৱাই বাই ডি এক্স কিউ পালোঁ টু কচেক্স টুৱাইচ এক্স চ' এতিয়া এইটো এক্সৰ জেগাত আমি কি পুড কৰি দিম এইটো পাই বাই ফ'ৰ চ' এট ডি ৱাই বাই ডি এক্স এট এক্স ইকুৱেল টু পাই বাই ফ'ৰ ইকুৱেল টু কি পাইছিলোঁ টু কোচ এক্স কচেক্স টু আইচ এক্স ছ' ইয়াত কি হৈ যাব টু ইন টু কোচ এক্স টু ইণ্টু এক্স কি আছে পাই বাই ফ'ৰ চ' ইয়াত পাই বাই ফ'ৰ হৈ যাব ছ' সেইটো টু টু কেঞ্চেল হৈ যাব টু হৈ যাব আৰু পাইটো কি হয় পাই ভেলু ওৱান এইট্টি ডিগ্ৰী হয় চ' ইয়াত আমি কি পাই যাম টু কাইণ্টি ডিগ্ৰী টু ক্স নাইণ্টি ডিগ্ৰী কি হয় টু ক্স নাইণ্টি ডিগ্ৰী কি হয় ওৱান হয় অ'কে ছ' ইয়াত কি হৈ যাব টু ইন টু ওৱান ইকুৱেল টু টু চ' আমি এতিয়া কি ভেলু পালোঁ টু চ' কুৱেশ্যন নম্বৰ ছেভেনৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ চি অ'কে টু কিয় আমি যোনটো ভেল্যু পাইছোঁ এই ভেল্যুটো আমাৰ এই চি অপশ্যন চিৰ লগত কি হৈছে মেচ কৰিছে ছ' কুৱেশ্যন নম্বৰ ছেভেনৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ চি টু নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট কুৱেশ্যন নম্বৰ এইটত আমাক কি কৈছে ইয়াত যে ইফ এফ অফ এক্স ইকুৱেল টু এক্স চাইন ওৱান বাই এক্স ফৰ এক্স ডাজ নট ইকুৱেল টু জিৰ' ফৰ এফ এফ অফ জিৰ' ইকুৱেল টু জিৰ' দেন এট এক্স ইকুৱেল টু জিৰ' ইফ এফ অফ এক্স ইজ অপশ্যন দি আছে কণ্টিনিউৱাছ অপচন বিদি আছে ডিচকণ্টিনিউৱাছ অপশ্যন চি দি আছে নট ডিটাৰমাইণ্ড অপশ্যন দি দি আছে ডিছকণ্টিনিউটি চ' আমি এইটো ইকুৱেশ্যনটো চল্ভ কৰাৰ আগত ফাৰ্ষ্ট ইয়াৰ কনচেপ্টটো অলপ আমি জানি লৈছোঁ কি কনচেপ্ট আছে তাৰপিছত আমি ইকুৱেশ্যনটো ছ'লভ কৰিম ছ' ইয়াত কনচেপ্ট কি আছে ইফাংচন If a function is continuous at a point at a point at a point then limit of x tends to a f of x equal to f of a where কি হৈ যাব চাইন ইনফিনিটি ইকুৱেল টু এ মাইনাছ ওৱান ইজ লেছ দেন ইকুৱেল টু ছৰি মাইনাছ ওৱান ইজ লেছ দেন ইকুৱেল টু এণ্ড এ ইজ লেছ দেন ইকুৱেল টু ওৱান অ'কে চ' এইটো আমাৰ কনচেপ্ট আছিলে কণ্টিনিউৱাছ ডিচকণ্টিনিউছ কণ্টিনিউছ অফ ফাংচন এতিয়া আমি টু দ্য পইণ্ট মই ডাইৰেক্ট আপোনাক বুজাই দিছোঁ কি হয় ডিচকণ্টিনিউটি এণ্ড কণ্টিনিউটি চ' যদি আমাৰ এনেকৈ এফ অফ এফ অফ এক্স ইকুৱেল টু এলএচ এল ইকুৱেল টু আৰএ এল যদি এনেকৈ আমি আমাৰ ভেল্যু পাওঁ আমি তিনিটা এনেকৈ কণ্ডিশ্যনত আমি কি কৰোঁ তিনিটা ভেলু ফাইন কৰোঁ যোনটো এ এটা ভেলু আমাৰ কুৱেশ্যনত অলৰেডি ইয়াত গিভেন দিয়া আছে যেনেকৈ ধৰি লওক এফ অফ এক্স ট এফ অফ জিৰ' ইকুৱেল টু জিৰ' দিয়া আছে কিয় এট এক্স ইকুৱেল টু জিৰ' এক্স এক্স জেগাত আমাৰ জিৰ' দি আছে চ' এফ অ'ফ এক্স এফ অফ জিৰ' ইকুৱেল টু ভেলু অলৰেডি আমাৰ দিয়া আছে আৰু এই দুইটা ভেলু আমাৰ ফাইন কৰিব লাগে ইকুৱেশ্যনত এইটো এক্স টু ইয়াত পুড কৰি চ' যদি আমাৰ ফাইন কৰাৰ পিছত এই তিনিটা ভেল্যু যদি চেম মিলে তেতিয়াহ'লে আমাৰ ইকুৱেশ্যনটো কি হৈ যায় কণ্টিনিউৱাছ হৈ যায় অ'কে আৰু যদি এই তিনিটা ভেলু যদি আমাৰ মেচ নকৰে তেতিয়াহ'লে আমাৰ ছাপ'জ যেনেকুৱা ধৰি লওক এফ অফ এক্স ইকুৱেল টু ড নট ইকুৱেল টু এল এইচ এল এণ্ড এল এইচ এল ইকুৱেল টু আৰ এইচ এল ধৰি লওক আমাৰ এই দুইটা ফাংচনটো মেচ কৰিছে এল এইচ এল আৰু আৰ এইচ এলটো ছেম আহিছে বাট আমাৰ এই ভেলুটো এফ অফেক্স ইকুৱেল টু ভেলুটো যদি এই দুইটাৰ লগত মেচ নকৰি কৰা নাই তেতিয়াহ'লে আমাৰ ফাংচনটো কি হৈ যাব ডিচকণ্টিনিউৱাছ হৈ যাব অ'কে চ' আমি কি কৰিম এতিয়া ফাৰ্ষ্ট কেলকুলেশ্যন কৰিম তাৰপিছত আমি এই ভেলুটো চাম যে আমাৰ মেচ কৰিছে বা নাই কৰা ছ' ইয়াত আমাৰ ফাৰ্ষ্টটো কি হৈ যাব আমাৰ কেলকুলেশ্যন এফ অফ জিৰ' ইকুৱেলটো অলৰেডি দিয়া আছে জিৰ' চ' আমি এতিয়া কি কৰিম এলেকচুৱেল ফাংচন ফাইন কৰিম ছ' জিৰ' দিয়া আছে চ' চেকিং আমি ইয়াত কি কৰিম চেক কৰিম ছ' এফ অফ এক্স ইউকুলটো কি দিয়া আছে আমাৰ কুৱেশ্যনত এক্স এক্স ছাইন ওৱান বাই এক্স দিয়া আছে ছ' ইয়াত ইয়াত যদি আমি পুড কৰোঁ এট এক্স ইউকুল টু জিৰ' চ' এফ অফ জিৰ' ইকুল টু কি হৈ যাব ইয়াত এক্সৰ জেগাতে আমি জিৰ' পুট কৰি দিলে জিৰ' ইনটো চামথিং জিৰ' কি হৈ যাব জিৰ' হৈ যাব ছ' এটা ভেলু আমি কি পালোঁ এফ অফ এক্স ইউকুল টু আমি জিৰ' পাই গ'লোঁ এতিয়া এলএচ এল ভেলুটো ফাইন কৰিম আমি চ' নেক্সট এলএচ এল ভেলু চ' এলএচ এল ইকুৱেলটো কি হৈ যাব লিমিট এক্স টেন্স টু এফ অফ এক্স ইকুৱেল টু লিমিট এক্স টেন্স টু জিৰ' কি দি আছে এক্স চাইন ওৱান বাই এক্স ইকুৱেল টু চ' এক্সৰ জেগাত আমি ইয়াত যদি জিৰ' পুট কৰোঁ কি হৈ যাব জিৰ' ইন টু ছাইন অফ ওৱান বাই জিৰ' ইকুৱেল টু জিৰ' হৈ যাব চ' আমাৰ এতিয়া এল এইচ এলটো ফাইন কৰাৰ পিছত আমি গম পাই গ'লোঁ কি ইয়াত যদি এনেকৈ আমাৰ মাল্টিপ্লাইত যদি আমি যিকোনো ফাংচন যদি জিৰ' পোৰ্ট কৰোঁ এল এইচ এল হৈ গ'ল বা আৰএচ এল হৈ গ'ল তো আমাৰ অলৰেডি ফাংচনটো ট'টেল ফাংচনটো এই ফাংচনটো কি হৈ যাব আমাৰ জিৰ' আহি যাব চ' আমাৰ দেখা পাইছে কি এল এইচ এল আৰ এইচ এল চেম আহিছে আকৌ কি হৈছে চ' আৰছ এল আৰ এইচ এলটো আমাৰ ভেলিউ কি জিৰ' হ'ব অবভিয়াছলি কিয় যদি ইয়াত ইনটোত আছে যদি এক জেগাত আমি আকৌ জিৰ' পুট কৰোঁ কি হৈ যাব এইটো মাল্টিপ্লাই হৈ জিৰ' হৈ যাব চ' আমাৰ ইয়াত কি পাইছোঁ আমি ইকুৱেশ্যনটো যে আমি ইয়াত পাইছোঁ যে আমাৰ এই তিনিটা ভেল্যু কি হৈছে মেচ কৰিছে কোনটো এফ অফ জিৰ' ইকুৱেল টু এলএচ এল ইকুৱেল টু আৰএচ এল এই তিনিটা ভেলু আমাৰ মেচ কৰিছে চ' এই ফাংচনটো কি হৈ যাব কণ্টিনিউৱাছ চ' আমাৰ শুদ্ধ এন্সাৰ আছে কুৱেশ্যন নম্বৰ এইটৰ অপশ্যন নম্বৰ এ ফাংচন ইজ কণ্টিনিউৱাছ যদি এফ এড এইটো জেগাত যদি এফ অফ জিৰ' ইকুৱেল টু যদি এইটো জেগাত এফ অফ এক্স বা এফ অফ এ ইকুৱেল টু যদি এনেকৈ এফ অ'ফ এ ইকুৱেল টু যদি আমাৰ ওৱান দিয়া থাকিলে দেণ্ এইটো কেছত কি হৈছে আমাৰ ফাংচনটো ডিচকণ্টিনিউৱাছ হয় ত' আপুনি কুৱেশ্যনত ভালকৈ এই বস্তুটো চাব এই বস্তুটো যদি এই বস্তুটো আপোনাৰ যদি এফ অফ এ ইকুল টু এনেকৈ ওৱান দিছে তেতিয়াহ'লে আমাৰ ফাংচনটো ডিছকণ্টিনিউটি হৈ যাব যদি এ এফ অফ জিৰ' ইকুৱেল টু জিৰ' দিয়া আছে তেন্তে আপোনাৰ ফাংচনটো কি হৈ যাব কণ্টিনিউৱাছ হৈ যাব অ'কে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ কুৱেশ্যন নম্বৰ নাইন কুৱেশ্যন নম্বৰ নাইনত কি কৈছে আমাৰ দ্য টেনজেণ্ট টু দ্য হাইপাৰ বোলা ফ'ৰ এক্স স্কুৱাৰ মাইনাছ ফাইভ ৱাই স্কোৱাৰ ইকুৱেল টু ছিক্সটিন এট দ্য পইণ্ট থ্ৰী কমা মাইনাছ টু ইছ অপশ্যন এ দিয়া আছে ছিক্স এক্স মাইনাছ ফাইভ ৱাই ইকুৱেল টু টুৱেণ্টি এইট অপশ্যন বি দিয়া আছে ছিক্স এক্স প্লাছ ফাইভ ৱাই ইকুৱেল টু এইট অপশ্যন চি দি আছে ফাইভ ৱাই মাইনাছ ছিক্স এক্স ইকুৱেল টু টুৱেণ্টি এইট অপশ্যন ডি দি আছে ফাইভ এক্স প্লাছ ছিক্স ৱাই ইকুৱেল টু ফ'ৰ অ'কে কি কৈছে দ্য টেঞ্জেন টু দ্য হাইপাৰ বোলা ত' এইটো ইকুৱেশ্যন আমাৰ ছ'লভ কৰাৰ আগত ফাৰ্ষ্ট আমি কি কৰিম ইকুৱেশ্যন অফ ইকুৱেশ্যন চৰি ইকুৱেশ্যন অফ টেঞ্জেনটো আমি ইয়াত লিখি দিছোঁ ইকুৱেশ্যন অফ টেঞ্জন কি হয় এইটো জানিব লাগিব আমাৰ ইকুৱেশ্যন অফ টেঞ্জেন কি হয় চ' ইকুৱেশ্যন অফ টেঞ্জেন কি হয় ৱাই ইকুৱেল টু এম এক্স প্লাছ চি এইটো আমাৰ কি হয় কুৱেশ্যন অফ টেনজেন চ' এতিয়া আমি কি কৰিব লাগিব ফাৰ্ষ্ট আমাৰ কি কি ভেল্যু ৱাই ভেলু দিয়া আছে কুৱেশ্যনত আৰু এক্স ভেলু দিয়া আছে চ' আমি ইয়াত এম ভেলুটো ফাৰ্ষ্ট ফাইন কৰিব লাগিব শ্ল' অ'কে চ' এম ভেলুটো আমি কেনেকৈ ফাইন কৰিম ছ' ইয়াত আমাৰ কুৱেশ্যনত কি গীভেন দিয়া আছে ফ'ৰ এক্স স্কোৱাৰ মাইনাছ ফাইভ ৱাই স্কোৱাৰ ইকুল এইটো ফাইভ হয় ফাইভ ইকুল টু ছিক্সটিন এইটো দি আছে চ' ইয়াত ইয়াক আমি অলপমান এইটো কি কৰিম ৰিয়েলাইজ কৰিম ত' ইয়াত যদি আমাৰ ফ'ৰ এক্স স্কোৱাৰ টু এফ এ যাম তো কি হৈ যাব ফাইভ মাইনাছ ফাইভ ৱাই স্কুৱাৰ ইকুৱেল টু ছিক্সটিন মাইনাছ ফ'ৰ এক্স স্কোৱাৰ হৈ যাব আৰু ইয়াত কি হৈ যাব ইয়াত আমাৰ কি হৈ যাব টু আৰু এই মাইনাছটো আঁতৰাবৰ কাৰণে যদি আমি মাইনাছটো কমন লৈ লওঁ ত' কি হৈ যাব ফাইভ ৱাই স্কুৱাৰ ইকুৱেল টু এইটো ফ'ৰ এক্স স্কোৱাৰ মাইনাছ ছিক্সটিন সেইটো হৈ গ'ল এতিয়া এ ফাংচনটো যোনটো আমি পাইছোঁ এ ফাংচনটো আমি কি কৰিব লাগিব ডিফ্ৰেঞ্চিয়েচন কৰি দিম এ ফাংচনছটো চ' এতিয়া ইয়াত যদি আমি এই ফাংচনটো ডিফাৰেঞ্চিয়েচন কৰিমটো কি হৈ যাব এইটো ফাইভ ফাইভ ৱাই স্কোৱাৰ আছে ডিফাৰেঞ্চিয়েছ মই লিখি দিছোঁ ইয়াত কি হৈছে ফাইভ ৱাই স্কোৱাৰ ইকুৱেল টু ফ'ৰ এক্স স্কোৱাইৰ মাইনাছ ছিক্সটিন দিয়া আছে ইয়াত আমাক কি কৰিব লাগিব ডিফ্ৰেঞ্চিয়েচন ডিফাৰেঞ্চিয়েটিং ব'থ চাইড উইথ ৰেচপেক্ট টু উইথ ৰেচপেক্ট টু এক্স অ'কে ছ' উইথ ৰেচপেক্ট টু যদি এক্স কৰোঁ তো ধৰি লওক আমাৰ ইয়াত কি আছে ৱাই স্কোৱাৰ আছে চ' এই ৱাই টু আমি কি বুলি এক্স বুলি এজুম কৰি ল'লোঁ তো ইয়াত এক্সৰ এক্স স্কোৱাৰ ডিফাৰেঞ্চিয়েচন কি হয় টুৱাইচ এক্স হয় চ' ইয়াত কি হৈ যাব টু ইন টু ফাইভ ৱাই আৰু এইটোতো ৱাই নাছিলে এইটো চৰি এইটো এক্স নাছিলে আমি জাষ্ট এজুমে কৰিছিলোঁ এক্স হয় বুলি ছ' ইয়াক আমাক আকৌ ডিফেনচিয়েচন কৰিব লাগিব ইয়াৰ ডিফেনচিয়েচন কৰিলে কি হৈ যাব ডি ৱাই বাই ডি এক্স আৰু এইফালে কি হৈ যাব এক্স স্কোৱাৰ ডিফেনচিয়েচন কি হয় টু ইন টু টুৱাইচ এক্স টু ইন টু ফ'ৰ ইন্টু এক্স মাইনাছ এইটো ছিক্সটিন ছিক্সটিন কি হৈ যায় জিৰ' হৈ যাব कन्से डिफरेंसेस कि है जिरो सो माइनास जिरो सो इतनी तो इत टेन वाईक टू टेन वाई इन्टू डि वाई बक्स इक्वल टु एटेक्स ओके सो एम डि वाई बक्स की हो এফালে গুচি গ'লে এইট এক্স বাই টেন ৱাই চ' এইটো কেঞ্চেল হৈ গ'লে কি হৈ যাব কেঞ্চেল হৈ গ'লে এইটো ইয়াত কি হৈ যাব ফ'ৰ হৈ যাব টু পা যদি টু পা টু টু এইট যা ফ'ৰ এণ্ড টু ফাইভ যা টেন চ' ইয়াত কি হৈ যাব ফাইভ এক্স বাই ৱাই ফ'ৰ বাই ফাইভ এক্স ৱাই চ' আমি ডি ৱাই বাই ডি এক্স কি পালোঁ ফ'ৰ এক্স বাই ফাইভ ৱাই চ' ইয়াত আমাৰ ডি ৱাই বা ডে ডি এক্স ইগুৱেল টু কি পালোঁ এট এক্স চৰি ফ'ৰ এক্স বাই ফাইভ ৱাই ত' আমি শ্ল'প এম ভেল্যুটো পাই গ'লোঁ অ'কে চৰি চ' এতিয়া আমি ইয়াত কি এম ভেল্যুটো ফাইন কৰিব লাগে চ' এম ভেল্যুটো আমি কেনেকৈ ফাইন কৰিম যে এই যোনটো পইণ্ট দিয়া আছে এই পইণ্ট এই পইণ্টটো আমাৰ ইয়াত আমাৰ এক্স ৱাই জগাত যদি পুড কৰি দিলে আমি এম ভেলুটো পাই যাম চ' ইয়াত আমাৰ কি হৈ যাব এম ইকুৱেল টু ডি ৱাই বাই ডি এক্স ইকুৱেল টু ইয়াত কি আছে পইণ্ট টু থ্ৰী কমা মাইনাছ টু চ' ইয়াত কি হৈ যাব ফ'ৰ ইন্টু এক্স থ্ৰী ডিভাইডেড বাই ফাইভ ওৱাই ত' ৱাই জগত কি আছে মাইনাছ টু মাইনাছ টু ইকুৱেল টু ফ'ৰ ইণ্টু থ্ৰী ফ'ৰ ইনটু থ্ৰী কি হৈ যাব টুৱেলভ এণ্ড ফাইভ টু যায় টেন চ' মাইনাছ টেন ইয়াত যদি আমি ইয়াক টু পৰা যদি যদি আমি কেনচেল কৰোঁ ত' ইয়াত কি হৈ যাব ছিক্স ইয়াত ফাইভ হৈ যাব ছ' ইয়াত আমি এম ভেল্যুটো কি পালোঁ এম ভেলুটো আমি পাইছোঁ মাইনাছ ছিক্স বাই ফাইভ অ'কে চ' আমি এতিয়া এই এম এম ভেলুটো কি কৰিম এই ইকুৱেশ্যন অফ ইকুৱেশ্যন অফ টেন যেন পাইছো আমি লিখিছিলোঁ মই অলপ আগত ইকুৱেশ্যন অফ টেনজেনত ইকুৱেশ্যন অফ টেনজেনত আমি ৱাই কলটো কি আছিলে এম এক্স প্লাছ চি চ' এইটো জেগাত আমি এম জেগাত আমি এই ভেলুটো পুট কৰিম যোনটো আমি পাইছোঁ চ' মই এইটো ইয়াত পুট কৰি দিছোঁ ছ' ৱাই ইকলটো কি আছে এম এমৰ ভেল্যু কি আছে মাইনাছ ছিক্স মানে ছিক্স বাই ফাইভ ইণ্টু এক্সৰ জেগাত কি আছে এক্সৰ ভেলুটো কি আছে মাইনাছ টু ইয়াত মাইনাছ টু আমি পুড কৰি দিম প্লাছ চি চ' সেইটো কিয় আমি এ এনেকৈ এইটো পুড কৰিছোঁ এ চি ভেলুটো ফাইন কৰিবৰ কাৰণে চ' আমাৰ ইয়াত কি হৈ যাব আৰু ৱাই ভেলুটো কি আছিলে থ্ৰী আছে চ' থ্ৰী ইকুৱেল টু মাইনাছ ছিক্স বাই ফাইভ ইণ্টু মাইনাছ টু প্লাছ চি চ' ইয়াত আমি কি পাই যাম ইয়াত আমাৰ হৈ যাব এইটো ছৰি আমাৰ এইটো ৱাই টু ৱাই ইকুৱেলটো কি আছিলে মাইনাছ টু আছিলে আৰু এক্স ইকুৱেল টু থ্ৰী আছিলে ছ' ইয়াত আমাৰ এইটো থ্ৰী হৈ যাব আৰু এইটো মাইনাছ টু হৈ যাব অ'কে আপুনি কাৰেক্ট কৰি ল'ব এইটো ভেলুটো মাইনাছ টু চ' ইয়াত আমাৰ কি হৈ যাব এইটো মাইনাছ টু ইকুৱেল টু মাইনাছ এইটিন বাই ফাইভ প্লাছ চি চ' ইয়াৰ পৰা আমাৰ চি ভেলুটো ওলাই যাব চি ভেলু কি হৈ যাব মাইনাছ টু প্লাছ এইটিন বাই ফাইভ কে চ' ইয়াত কি হৈ যাব চি ইকুৱেল টু ফাইভটিন হৈ যাব প্লাছ মাইনাছ টেন প্লাছ এইটিন চ' চি ইকুৱেল টু আমি ইয়াত কি পাম চি ইকুৱেল টু এইট বাই ফাইভ অ'কে চ' আমি এতিয়া কি কি ভেল্যু পালোঁ এম ইকুলু মাইনাছ ছিক্স বাই ফাইভ পালোঁ আৰু চি ইকুলু এইট বাই ফাইভ পালোঁ চ' এই দুইটা ভেলু আমি এই ইকুৱেচন অফ টেনজনত এতিয়া আমি প্ৰুট কৰি দিম চ' আমি এন্সাৰটো পাই যাম ছ' মই লিখি দিছোঁ এন্সাৰটো আমি কি কি এতিয়া পাইছোঁ আমি পাইছোঁ এম ভেল্যু এম কি পাইছোঁ এম ভেল্যু মাইনাছ ছিক্স বাই ফাইভ আছিলে এণ্ড এণ্ড চি ভেলু চি ইকুলটো কি আছিলে এইট বাই ফাইভ চ' এ এইখিনি আমি ইকুৱেশ্যন অফ টেঞ্জেণ্ট ইকুৱেশ্যন ইকুৱেশ্যন অফ টেঞ্জেণ্ট ৱাই ইকুৱেল টু এম এক্স প্লাছ চি ইয়াত আমি এভেলুটো পুড কৰি দিম ছ' ৱাই এনেকৈ থাকিব এম কি আছে মাইনাছ ছিক্স বাই ফাইভ এক্স প্লাছ চি কি আছে এইট বাই ফাইভ অ'কে চ' এতিয়া ইয়াত কি হৈ যাব ইয়াত হৈ যাব এফালে যদি আমি লৈ গ'লে ফাইভ টু বা ফাইভ টু ফাইভ ফাইভৰ পৰা ইয়াত যদি আমি মাল্টিপ্লাই কৰোঁ ইয়াত কি হৈ যাব ফাইভ ৱাই হৈ যাব এফালে ফাইভ ফাইভ কেঞ্চেল হৈ যাব মাইনাছ ছিক্স এক্স প্লাছ এফালে এইট হৈ যাব চ' ইয়াত আমি কি ভাল পাম ছিক্স এক্স ইয়াক ৰিঞ্জ কৰি কৰোঁ যদি ছিক্স এক্স ছিক্স এক্স টু এফ এলে ছিক্স প্লাছ ছিক্স এক্স প্লাছ ফাইভ ৱাই মাইনাছ এইট ইকুৱেল টু জিৰ' বা ছিক্স এক্স প্লাছ ফাইভ ৱাই ইকুৱেল টু এইট অ'কে ছ' আমি এতিয়া কি পালোঁ কুৱেশ্যন ছিক্স এক্স প্লাছ ফাইভ ৱাই ইকুৱেল টু এইট চ' এতিয়া আমি চাম এই অপশ্যন কোনটো অপশ্যনৰ লগত আমাৰ এ আনচাৰ এইটো আনচাৰ আনচাৰটো মেচ কৰিছে ছ' আমাৰ এইটো কুৱেশ্যন নম্বৰ নাইনৰ যোনটো অপশ্যন নম্বৰ বি অ'কে অপচন নম্বৰ বি টো আমাৰ এই আনচাৰৰ লগত মেচ কৰিছে ত' কুৱেশ্যন নম্বৰ নাইনৰ শুদ্ধই আনচাৰ হ'ব অপশ্যন নম্বৰ বি নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন কুৱেশ্যন নম্বৰ টেনত কি কৰিছে ইফ ওৱান কমা টু দুটা পইণ্ট দি আছে ইফ ওৱান কমা টু কমা কে কমা মাইনাছ ওৱান আৰ দ্য কনজুগেট পইণ্টছ উইথ ৰেচপেক্ট টু इलिप्स इलिप्स इक्वेशन दिया से टू एक्स स्कोर प्लस थ्री वाई स्कोय टू सिक्स देन के इज अब्शन दिया से, टू अबशन भी दी फोर अपशन दी आज सिक्स एंड अब्शन डी देश एट सो इतना कन्जुगेट पॉइंट दी आसथ रेसपेक्ट टू इलिप सो फार्ष्ट किम इकुएन स्टैंडार्ड इक्वेशन अफ इलिप इक्वेशन अफ ইলিপছ ইকুৱেশ্যন অফ ইলিপছ ইন ষ্টেণ্ডাৰ্ড ফৰ্ম ষ্টেণ্ডাৰ্ড ফৰ্মত ফাৰ্ষ্ট আমি ষ্টেণ্ডাৰ ইকুৱেচন অফ ইলিপছ লিখিম ছ' ষ্টেণ্ডাৰ্ড ফৰ্মত কি হয় ইকুৱেচন অফ ইলিপছ চ' এই কুৱেশ্যনটো যোনটো অপশ্যনত যোনটো গিভেণ্ট দিয়া আছে আমাৰ এইটো ইকুৱেশ্যনটো কি হৈ যাব ছৰি টু এক্স স্কোৱাৰ প্লাছ থ্ৰী ৱাই স্কোৱাৰ দিয়া আছে ইকুৱেল টু ছিক্স দিয়া আছে চ' চিয়াত যদি আমি ইয়াত কি কৰিম ছিক্সৰ পৰা যদি ডিভাইড কৰি দিওঁ চ' আমাৰ ষ্টেণ্ডাৰ্ড ইকুৱেশ্যন অফ ফ্লিপছ ইয়াত পাই যাম চ' কি টু এক্স স্কোৱাৰ বাই ছিক্স প্লাছ থ্ৰী ৱাই স্কোৱাৰ বাই ছিক্স ইকুৱেল টু ছিক্স বাই ছিক্স চ' এইটো ছিক্স ছিক্স কেঞ্চেল ওৱান হৈ যাব ইয়াত আমি কি পাম টু এক্স স্কুৱাৰ বাই ছিক্স প্লাছ থ্ৰী ৱাই স্কোৱাৰ বাই ছিক্স ইকুৱেল টু ওৱান এতিয়া এইটো আকৌ আমাৰ ইয়াৰ পৰা কেঞ্চেল হৈ যাব টু পা ছিক্স টু কেঞ্চেল হৈ যাব কিমান হ'ব ইয়াত থ্ৰী হৈ যাব থ্ৰী পা ছিক্স টু কেঞ্চেল হৈ যাব ইয়াত টু হৈ যাব ছ' আমি কি পইণ্ট ইয়াত কি কুৱেশ্যন পাইছোঁ ইয়াত এক্স স্কুৱাৰ ইকুৱেল টু থ্ৰী প্লাছ ৱাই স্কোৱাৰ ইকুৱেল টু টুকুল টু ওৱান অ'কে ছ' এইটো আমি কি ভেলু পালোঁ এতিয়া এক্স স্কুৱাৰ বাই থ্ৰী প্লাছ ৱাই স্কুৱাৰ বাই টু ইকুৱেল টু ওৱান অ'কে এতিয়া আমাৰ কনজুগেট পইণ্টৰ লগত কৈছে তো কনজুগেট পইণ্টৰ লগত আমাৰ ইকুৱেশ্যনটো কি হৈ যায় ইফ দ্য পইণ্ট ইফ এক্স কমা ৱাই ওৱান এণ্ড এক্স টু কমা ৱাই টু সেইটো আমি জাষ্ট ষ্টেণ্ডাৰ্ড ফৰ্ম অফ ইলিপছ ইকুৱেশ্যনৰ কি লিখিছোঁ ইকুৱেশ্যন অফ ইলিপছ ইন ষ্টেণ্ডাৰ্ড ফৰ্ম সেইটো ষ্টেণ্ডাৰ্ড ফৰ্ম হয় এতিয়া আমি কনজুগেট কনজুগেট যদি পইণ্ট আহি যায় তো কনজুগেট পইণ্টৰ লগত আমাৰ ইকুৱেচন অফ ইলিপছ কি হয় সেইটো আমি এতিয়া লিখি আছোঁ ছ' ইয়াত আৰ কন জুগেট কনজুগেট উইথ ৰেচপেক্ট টু দ্য ইলিপছ বা উইথ ৰেচপেক্ট টু ইলিপছ ইকুৱেশ্যন চ' কি হৈ যাব ইয়াত এক্স ওৱান এক্স টু বাই এ স্কোৱাৰ প্লাছ ৱাই ওৱান ৱাই টু বাই বি স্কোৱাৰ ইকেল টু ওৱান আৰু আমাৰ এইটো কি হৈছে এক্স স্কোৱাৰ বাই এ স্কোৱাৰ পাই প্লাছ ৱাই স্কোৰ ইকুৱেল টু বি স্কোৱাৰ অ'কে টু ওৱান চ' এই থ্ৰীটো কি হৈ যাব এ স্কোৱাৰ ভেলু হৈ যাব আৰু টুটো কি হৈ যাব বি স্কোৱাৰৰ ভেলু হৈ যাব ছ' এতিয়া আমি ইয়াত এইটো ইকুৱেশ্যনৰ লগত এইটো ইকুৱেশ্যনৰ লগত এইটো আমি কম্পেয়াৰ কৰিলে আমি এ স্কোৱাৰ বি স্কোৱাৰ ফৰ্মুলাটো পাই যাম চৰি এ স্কোৱাৰ বি স্কোৱাৰ ভেলু পাই যাম চ' আমি ইয়াত কি পাম এ স্কোৱাৰ ভেলু কি পাম থ্ৰী বি স্কোৱাৰ ভেলু কি পাই যাম টু পাই যাম চ' এইটো আমি কিয় ইয়াত কম্পেয়াৰ কৰিছোঁ কিয় আমাৰ এই ইকুৱেশ্যনটোত আমাৰ তলত কি আছে এ স্কোৱাৰ বি স্কোৱাৰ ভেলিউ দিছে আৰু পইণ্টছটো আমি অলৰেডি কুৱেশ্যনত গিভেন আছে ওৱান কমা টু কমা এক্স হৈ গ'ল ছ' এতিয়া আমাৰ নেক্সট ষ্টেপটো কি হ'ব ইকুৱেশ্যন কনজুগেট পইণ্টৰ লগত ইয়াৰ ইকুৱেশ্যনটো এই যোনটো এক্স ওৱান ৱাই ওৱান ছ'ৰি ই আছিলে আমাৰ ইকুৱেশ্যন এক্স ওৱান এক্স টু এক্স ওৱান এক্স টু বাই এ স্কোৱাৰ প্লাছ ৱাই ওৱান ৱাই টু বাই বি স্কুৱাৰ ইকুৱেল টু ওৱান চ' এইটোৰ লগত আমি এতিয়া ভেল্যুটো আমাৰ কি কি আছে এক্স ওৱান ভেলুটো আমাৰ ইয়াত ওৱান আছে ৱাই ওৱান ভেলু টু আছে আকৌ এক্স টু ভেলু কি আছে এক্স টু ভেলু আছে আমাৰ ইয়াত এক্স টু ভেলু আছে মাইনাছ ওৱান চৰি এক্স টু ভেলু কি আছে কে এণ্ড ৱাই টু ভেলু ৱাই টু ভেলু আছে মাইনাছ ওৱান এইটো মাইনাছ ওৱান আনে ছাৰ আৰু কি পাইছিলোঁ এ স্কোৱাৰ ভেলুটো অলৰেডি আমি ফাইন কৰিছোঁ আগত থ্ৰী আছিলে এণ্ড বি স্কুৱাৰ ভেলুটো আমি কি পাইছিলোঁ টু পাইছিলোঁ ছ' এতিয়া এই ভেল্যুটো আমি এইটো ইকুৱেশ্যনত পুড কৰি দিলে আমি কনজুগেট পইণ্টৰ কে ভেল্যুটো আমি পাই যাম চ' ইয়াত কি আছে এক্স ওৱান এক্সৱন কি আছে এক্স ওৱান ওৱান চৰি এক্সনৰ ভেল্যু কি আছে ওৱান চ' ইয়াত কি হৈ যাব ওৱান ইণ্টু এক্স টু ভেলু কে কে ডিভাইডেড বাই এ স্কোৱাৰ কি আছে থ্ৰী থ্ৰী প্লাছ ওৱাই ওৱান কি ভেলু আছে ৱাই ওৱান টু চ' টু ইন টু ওৱাই টু মাইনাছ ওৱান ডিভাইডেড বাই বি স্কোৱাৰ টু ইকুৱেল টু ওৱান চ' এতিয়া ইয়াত কি হৈ যাব কে বাই থ্ৰী মাইনাছ মাইনাছ টু বাই টু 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 কেঞ্চেল ওৱান হৈ যাব চ' ইয়াত কি হৈ যাব কে বাই থ্ৰী মাইনাছ ওৱান ইকুৱেল টু ওৱান চ' ইয়াত কি হৈ যাব থ্ৰী এণ্ড থ্ৰী থ্ৰী কেঞ্চেল কে মাইনাছ থ্ৰী ইকুৱেল টু ওৱান চ' ইয়াত কি হৈ যাব কে মাইনাছ থ্ৰী ইকুৱেল টু থ্ৰী ছ' কে ইকুৱেল টু কি হৈ যাব থ্ৰী প্লাছ থ্ৰী ইকুৱেল টু ছিক্স অ'কে চ' এতিয়া আমি কে ভেল্যু কি পালোঁ ছিক্স চ' আমি এতিয়া চাম কোনটো অপশ্যনটো আমাৰ এইটো আনচাৰৰ লগত মেচ কৰিছে ত' অপশ্যন নম্বৰ চি কুৱেশ্যন নম্বৰ টেনৰ শুদ্ধই আঞ্চাৰ হ'ব অপশ্যন নাম্বাৰ চি ছিক্স অ'কে চ' এইটো থাকিলে আমাৰ কুৱেশ্যন নম্বৰ ছিক্সৰ পৰা টেনৰ লাগে মেথেমেটিক্স ছেকশ্যনৰ চল্যুচন চ' আই হপ এই চলিউচনটো আপোনাক আপোনাৰ কাৰণে বহুত হেল্পফুল থাকিলে যদি এইটো আপোনাৰ চলিউচনটো আপুনি যদি আপোনাক ভাল লাগিছে তেন্তে আপুনি ভিডিঅ'টো লাইক কৰিব পাৰে আৰু যদি আপুনি আছাম জে এল ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাৰণে যদি প্ৰিপেয়াৰ কৰি আছে তেতিয়াহ'লে এই চেনেলটো আপোনাৰ কাৰণে বহুত হেল্পফুল হ'ব চ' আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰে আৰু বেলাইকণটো প্ৰেছ কৰি দিব যাতে মই নেক্সট পাৰ্ট থ্ৰী বা পাৰ্ট ফ'ৰ যেতিয়া ভিডিঅ'টো মই আপলোড কৰিম চ' এইখিনি ভিডিঅ' আপোনাৰ আপোনাৰ লগত পাই যাব অ'কে থেংক ইউ